যে এন আৰ চিৰ চৌৰান্তলিষ্ট প্ৰকাশ প্ৰকাশ হোৱা নাই আজি সাতাইছ লক্ষৰ অধিক মানুহ আজি বায় বায়োমেট্ৰিকৰ কাৰণে এন আৰ চিৰ কাৰণে বায়োমেট্ৰিকৰ কাৰণে আধাৰ কাৰ্ডটো পাব পৰা নাই অধ্যক্ষ মহোদয় কেনেকুৱা অৱস্থা আপোনাক এই বিধানসভাত আমি বাৰ বাৰ উখাপন কৰিছোঁ আজি অধ্যক্ষ মহোদয় এনেকুৱা এটা অৱস্থা হৈছে যে চাকৰিত এপ্লাই কৰিব পৰা নাই ৰেচন কাৰ্ডৰ কাৰণে ৰেচন কাৰ্ড পোৱা নাই এটা বিভীষিত এটা পৰিৱেশ হৈছে তো মোৰ কথাটো হৈছে অধ্যক্ষ মহোদয় মই চিম্পলি এটা কথা বিচাৰিছোঁ যে ৰাম আমাৰ যোগপুৰুষ হয় অধ্যক্ষ মহোদয় ৰাম সভ্যতা সংস্কৃতিৰ প্ৰতি এই যে ৰাম ভক্ত যিবিলাক আছে এই ৰামভক্তবিলাকৰ ৰামভক্তৰ বঞ্চিত হৈ আছে অনুৰোধ কৰিম যে কেতিয়া এই আধাৰ কাৰ্ডটো পাব এইটো মই অনুৰোধ জনাইছো আৰু মাননীয় অধ্যক্ষ মহোদয় ৰাম ভক্তসকলৰ কাৰণে চৰকাৰে কিবা কিবি কৰি আছে সেই তাৰ ভিতৰতে আধাৰ কাৰ্ডো হৈ যাব তেতিয়া যাতে আপোনাৰ ওচৰে পাঁজৰে বহি থকা মানুহখিনিয়ে ৰাম ভক্তক বিৰোহিত নকৰে গতিকে মই ইংগিততে কথাটো ক'লো আপুনি ইংগিততে বুজি লওক সমস্যাটো হ'ল যে যেতিয়া ৰাম ভক্তৰ কাৰণে কিবাকিবি কৰা হ'ব সমস্যাটো সমাধানৰ কাৰণে আপোনাৰ শোঁৱে আৰু বাওঁৱে থকা মানুহখিনিয়ে আপত্তি আৰম্ভ কৰিব গতিকে সেইটো যাতে নকৰে সেইটো এডভান্স মই অনুৰোধ কৰিছোঁ এতিয়া মই উত্তৰটোলৈকে আহিম উত্তৰটো দিম ছুপ্ৰিম কোৰ্টে তেৰ আঠ দুহেজাৰ ঊনৈছ তাৰিখ এটা নিৰ্দেশ দিয়ে যে এই ডাটা বিলাকৰ সংৰক্ষণ হ'ব লাগিব আৰু সংৰক্ষণ হোৱাৰ পিছত যিসকলে এন আৰ চিত নাম সোমাব তেওঁলোকে আধাৰ কাৰ্ড ঘূৰাই পাব যিসকলৰ নাম সোমোৱা নাই তেওঁলোকে ট্ৰিবিউনেলৰ জাজমেণ্টৰ পিছত আধাৰ কাৰ্ডসমূহ পাব যি মুহূৰ্তলৈকে এন আৰ চিখন চূড়ান্ত নহয় অন্ততঃ চূড়ান্ত এন আৰ চিত নাম থকা মানুহখিনিক আমি আধাৰ কাৰ্ড দিব পাৰোঁ অৰ্থাৎ সাতাইছ লাখ মানুহৰ ভিতৰত প্ৰায় সোতৰ লাখমান মানুহে আধাৰ কাৰ্ড পোৱাৰ এটা যোগ্যতা থাকেগৈ কিন্তু মই ভাবোঁ যে ৰামভক্তই হওক বা যিসকল ভাৰতীয় নাগৰিক বা ভাৰতীয় নাগৰিক হোৱাৰ যোগ্যতা আছে এই ব্যক্তিসকলৰ সমস্যাটো সমাধান কৰাৰ বাবে আমি খুব তৎপৰ আৰু মই কমলেশ পুৰুকা ডাঙৰীয়াক ধন্যবাদ জনাইছো যে এই প্ৰচেষ্টাৰ অংশ হিচাপে ৰাম ভক্তসকলে যদি কিবা সুবিধা পায় তাত যাতে আপোনালোকে বিৰোধিতা নকৰে আৰু তাতে ৰহিম ভক্ত আৰু যীশু ভক্তটো লগাই ল'ব লাগে

সদস্য এনেকুৱা কুৱেশাৰ্ব কৰে কৈছে গুৰু ৰাম ভক্তৰ কথাই কৈছে বেলেগৰ কথা কোৱা নাই চব কথাত কিয় লাগি থাকে বহকচোন ইয়াত কোনো কুৱেশ্যন অহা নাই ৰাম ভক্ত কোনোবা মানুহৰ কথা কৈছে বহু প্লিজ কৰিব প্লিজ প্লিজ আপোনালোকে কিয় লাগি থাকে সেইবিলাকত প্ৰশ্নটো ৰাম ভক্ত যিশুক্ত কিন্তু সমস্যাটো হল অধ্যক্ষ মহোদয় কথাটো ঠিকে আছে কিন্তু মই এটা উত্তৰে দিব খুজিছো যে এই সমস্যাটো সমগ্ৰ দুখীয়া মানুহৰ আৰু এই সমস্যাটো অকল এনেকুৱা নহয় যে কোনোবা হিন্দু মুছলমান খ্ৰীষ্টানৰ মই গোটেই লগ পালে মই দেখোঁ যে আমি বহুত মানুহক বিনামূলীয়া চাউলটো দিব পৰা নাই আধাৰ নোহোৱা কাৰণে সেইকাৰণে আমি চবত ৰাজনীতি কৰোঁ কিছুমান ক্ষেত্ৰতো ৰাজনীতি নাই মোৰো অন্তৰখন এইটো কাৰণে দূষিত হৈ আছে সেইকাৰণে কমলেখ পুৰকাস্থ্য ডাঙৰীয়াই কিবা এটা বেলেগ মনলৈ কৰিছিল এইটো ইমান চিৰিয়াছলি ল'ব নালাগে কিন্তু ইছ্যুটো হ'ল সমস্যাটো আমি সকলোৰে কাৰণে সমাধান কৰিব লাগিব কিন্তু যি দহ লাখ মানুহৰ নাম চূড়ান্ত এন আৰ চিত প্ৰকাশ নহ'ল তেওঁলোকক হয়তো আমি সুবিধা দিব নোৱাৰিম